মঙ্গলদৈৰ এটা বহুৰূপী মহাপ্ৰবঞ্চ কামত জ্যোতিষী নামত সাংবাদিক প্ৰেমিকক কাষ চপায়নৰ বাবে প্ৰবঞ্চকে তাবিজ দিছিল যুৱতীগৰাকী ধন লৈ তাবিজ দিয়াৰ কেইদিনমান পাছত কন্যাক প্ৰেমিকৰ কবলৰ পৰা মুক্ত কৰাবলৈ উপায় বিচাৰি আহিল মাতৃ কন্যাৰ প্ৰেমযোগ সুচল কৰাৰ বাবে তাবিজ দিয়া প্ৰবঞ্চকে প্ৰেম বিফল কৰাৰ বাবে তাবিজ দি মাকৰ পৰা ল'লে ধন এই কথা গম পোৱাৰ পিছতে আৰক্ষীৰ কাষ চাপিল যুৱতী তাৰপিছত এই দশা হ'ল বহুৰূপী মহাপ্ৰবঞ্চকটোৰ তেখেতে কনস্পিৰেচি কৰি সেই ভুক্তভোগী মহিলাগৰাকীক বহুত বছৰৰ পৰাই মানসিক নিৰ্যাতন চলাই আহিছে ব্লেকমেইল কনস্পিৰেচি এনেকৈ কৰি থকাৰ আমি তথ্য প্ৰমাণ পালোঁ আৰু সেই সূত্ৰে আমি তেখেতৰ আজি চেম্বাৰ তথা বাসগৃহত আমি চাৰ্চ কৰিলোঁ গ্ৰেপ্তাৰৰ পিছত ঘৰ সংলগ্ন চেম্বাৰত চলোৱা তালাচীত পোহৰ লৈ আহিল মহাপ্ৰবঞ্চকৰ আজব কাহিনী প্ৰবঞ্চকটোৰ নাম দুটা মুক্তাৰুল ইছলাম আৰু মুকুট দেৱান দুটা নামেৰে কাম চলাই থকাৰ কাৰণ সোধাত চালে বেৰে কোবোৱা উত্তৰ মহাপ্ৰবঞ্চকৰ মহাপ্ৰবঞ্চকৰ ঘৰৰ পৰা মঙ্গলদৈ আৰক্ষীয়ে জব্দ কৰিলে তিনিখনকৈ ভোটাৰ কাৰ্ড আৰু দুখন পেন কাৰ্ড তেখেতৰ আচল নাম হৈছে মুকুতাৰ ৰহমান আৰু চাৰ্চ কৰি আমি বহুতো নথি পত্ৰ তথা কিছুমান সংবাদ মাধ্যমৰ ৰিপৰ্ট আৰু এনেকুৱা ধৰণৰ আই কাৰ্ড আৰু কিছুমান চাৰ্টিফিকেট আমি জব্দ কৰিছোঁ সেইবোৰ আমি সন্দেহজনক হিচাপে আমি ভাবিছোঁ আৰু বহুতকেইটা আমি বেংক একাউণ্টৰ তেখেতৰ নথি পত্ৰ আমি জব্দ কৰিছোঁ আৰু পৰৱৰ্তী কালত আমি তদন্ত কৰিম এই বিষয়ে একেটা মানুহে তিনিখন ভোটাৰ কাৰ্ড আৰু দুখন পেন কাৰ্ড ব্যৱহাৰ কৰা মহাপ্ৰবঞ্চকটোৰ ঘৰত উদ্ধাৰ হ'ল গুৱাহাটীৰ এটা ব্যক্তিগত চেনেলৰ সংবাদদাতাৰ পৰিচয় পত্ৰ গাড়ীৰে অলৈ তলৈ যাওঁতে টোল টেক্সৰ পৰা বাচিবলৈ সাংবাদিকৰ ভুৱা পৰিচয় পত্ৰ উলিয়াই লোৱা বুলি ভাইছ বহুৰূপী প্ৰবঞ্চকৰ এখন ব্যক্তিগত চেনেলৰ এখন আমি ৰিপৰ্টাৰ হিচাপে তেখেতৰ এখন আই কাৰ্ড পাইছোঁ তেখেতক সোধপোছ কৰোঁতে তেখেতে জনাইছে যে টোল গেটৰ পৰা তেওঁ যাতে ৰক্ষা পায় সেই সূত্ৰেই তেওঁক এখন এজন ল'ৰাই দিয়া বুলি কৈছে নামটোও কৈছে আমি সেই ল'ৰাজনকো আমি আমাৰ তদন্তৰ আঁতৰলৈ আনিম দুদিন আগলৈকে আগ ডাক তাবিজ মাতুলি দি ৰমৰমীয়া বেপাৰ চলাই অহা মহাপ্ৰবঞ্চকটোক গ্ৰেপ্তাৰৰ পিছতে জেৰা চলাইছে মঙ্গলদৈ আৰক্ষীয়ে মঙ্গলদৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট